আৰু আজিৰ ভিডিঅ'টো মই এনেদৰে আৰম্ভ কৰিছোঁ। আৰু এইফালে মই ৰেডি হৈ আছোঁ, ক'ত কলৈ যাওঁ, কি কিয় যাওঁ আপোনালোকক অলপ পাছত জনাই আছোঁ। মই ওলাই মেলি ৰেডি কলৈ গৈ আছোঁ, বাট কৈ আছোঁ বাৰু। এইফালে পিন্ধি চোৱাৰ চাখন ৰিহা চাদৰ আৰু বগা ব্লাউজ, আৰু এইফালে চাদা মুগা মেখেলা পিন্ধিছোঁ। সেইখন ভালকৈ আপোনালোকে অলপ পাছত দেখিব। ভাত খালোঁ যে, মুখখন ডাইৰেক্ট তামোলৰ খাই লৈছোঁ বাৰু। বাৰু তেন্তে গৈ থাকোঁ, লগ পাই আছোঁ। এইফালে পাই গ'লোহি, আৰু এইফালে দেখিছেনে, ৰেলি ঘূৰি আহি একেবাৰে কলেজ ফিল্ডত সোমাইছে। আৰু আপোনালোক কৈ দিছোঁ মই কলৈ আহিছোঁ, আৰু মই আহিছোঁ আজি সোণাৰী কলেজৰ গ'ল্ডেন জুবলি সামৰণি অনুষ্ঠানলৈ, যিটো 9 তাৰিখৰ পৰা হৈ আছে, যিটো আজি হৈছে শেষৰ দুদিন, মানে 11 তাৰিখ। 3 দিনীয়া কাৰ্যসূচীৰে গ'ল্ডেন জুবলি সামৰণি অনুষ্ঠানটো পতা হৈছে। এই কলেজতে কলেজীয়া জীৱনৰ প্ৰথম আৰম্ভণি কৰিছিলোঁ, লগতে কলেজীয়া জীৱনৰ 5টা বছৰৰ বহু স্মৃতি এই কলেজৰ লগত জড়িত হৈ আছে। তো নাহিনো পাৰিনে, যোৱাকালিও আহিছিলোঁ বাৰু, যোৱাকালি অলপ অহাটো দেৰি হৈছিলে, যাৰ বাবে মই ভিডিঅ' নকৰিলোঁ, কিন্তু অকণমান কৰা আছে, যাৰ ক্লিপ অকণমান মই ইয়াতে লগাই দিম বাৰু। তো আজি আহিছোঁ অলপ সোনকালেই, প্ৰায় 11 বজাত আহিছোঁ। আৰু এয়া দেখিছেনে, ৰেলী হৈ আছে, ৰেলীটো বহুত দীঘল আছে, বহুত ডাঙৰ ৰেলী আছিলে, তো আহি আছে, শেষ নহৈছে নহৈছে। তেন্তে ব'লক চাই যাওক ভিডিঅ'টো মোৰ লগত শেষলৈকে, আপোনালোকেও উপভোগ কৰক সোণাৰী কলেজৰ সোণালী জয়ন্তী সামৰণি অনুষ্ঠানৰ কিছু কিছু অংশ। বলক তেন্তে আপোনালোকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু চাই ভাল পাব। যদিহে ভাল পায় তেন্তে প্লিজ লাইক কৰি দিব আৰু কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা পালে। বহুত দীঘল, বহুত উঠে আছে। গৰম পৰিলে নহয় আজি, তেখেতসকলৰ অংশগ্ৰহণে এই অনুষ্ঠানটোক এটা নতুন মাত্ৰা প্ৰদান কৰিলে। আমি তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অৰুণাচল প্ৰদেশৰ পৰা আহি তেখেতসকলে ইয়াত ভাগ ল'লে, আমি তেখেতসকলক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। সোণাৰী মহাবিদ্যালয় আজি যি প্ৰচেষ্টা হাতত ৰাখি আজি প্ৰদৰ্শন কৰিলে, তেখেতসকলক। আৰু এইফালে আজি মানুহ বহুত হৈছে, দিনত ৰেলীও আছিলে যিহেতু, আৰু লগতে আজি আহিব মামা। আমাকে জানে কাক, আপুনি একদম কেমেৰা ওলাই থাকিব, চেনেলটো ডাউন কৰি আকৌ এই মোক সেইডাল লৈ অহা হ'লে ভাল আছিলে নহয়, কোনডাল
আৰু আজি মানুহৰ ইমানেই ভিৰ, লগতে দেখিছেনে ৰ'দটো ইমান চাকি দিছে, গৰমো আজি বহুত পৰিছে। আৰু এইফালে দেখিছেনে পেণ্ডেল পূৰা খালী, মামাও গ'ল যিহেতু, ৰাইজো গ'ল। আৰু এইটো চাইডে আৰ্ট এণ্ড ক্ৰাফ্টৰ আৰু ফটোগ্ৰাফিক এক্সিবিশ্যন হৈ আছিলে, তো মই যোৱাকালিয়ে ভিডিঅ' কৰি থোৱা হয় এইটো, তাৰ আজি আৰু তাত সোমাবলৈ নহ'ল। আৰু এইফালে আহিলোঁ খানা খাবলৈ, খানা দিছিলে, মাছ মাংস চবেই দিছিলে বাৰু। আৰু দেখিছেনে কিমান ভিৰ হৈছে ভিতৰত, সেইকাৰণে ভালদৰে ভিডিঅ'টো কৰা নহ'ল। আৰু এইফালে যোৱাকালি আৰু আজিৰ কেইখনমান ফটো ইয়াতে এড কৰি দিছোঁ, আৰু আপোনালোকে ৰাতিৰ ভিডিঅ' নেক্সট ব্লগত পাব। তেন্তে আজিৰ ভিডিঅ'ত ইমানতে সামৰণি মাৰিছোঁ। যদিহে ভাল পায় ভিডিঅ' চাই, তেন্তে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। আৰু যদিহে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব।